ৰিফালে নাগৰিকত্ব সংশোধনী আইনৰ সন্দৰ্ভত উচ্চতম ন্যায়ালয়ত শুনানি ঘোষণা কৰাৰ দিনাই শ্ৰেণী বৰ্জনৰ জৰিয়তে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে ছাত্ৰ সমাজে। নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতাৰে গুৱাহাটী, কটন, তেজপুৰ, ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ সকলো বিশ্ববিদ্যালয়ৰ শ্ৰেণী বৰ্জনৰ ঘোষণা কৰা হয়। বিগত 19 জানুৱাৰীত আটাইবোৰ বিশ্ববিদ্যালয়ৰ ছাত্ৰ সংগঠনৰ সিদ্ধান্ত মৰ্মে এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হয়। ইয়াৰ লগতে কটন বিশ্ববিদ্যালয়ত কাৰ বিৰোধিতাৰে প্ৰতিবাদ সাব্যস্ত কৰিব শিক্ষাৰ্থীয়ে। ইফালে বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই ৰাজ্যৰ বহুসংখ্যক মহাবিদ্যালয়তো শ্ৰেণী বৰ্জনৰ কাৰ্যসূচী লোৱা হৈছে বুলি জানিব পৰা হৈছে। আজি অসম বন্ধ ঘোষণা কৰা নাই কোনো সংগঠনে। অসম বন্ধ বুলি ছ'চিয়েল মিডিয়াত হৈছিল ভাইৰেল।